কবিতাৰ শিৰোনাম প্ৰলয়ৰ বাউলী পাক। কবি উৎপল শিৱম। আবৃত্তি তৃষ্ণাৰাণী বৰা। অ সৰুপোনা, ভাতকেইটা আধা সিজাকেই খা। নাজানো কিমান দিন আকৌ চৰুৰ ভাতৰ লগত সম্পৰ্ক ছিগিল আমাৰ। হৰ হৰ গৰগৰাই দশ দিশ গুজৰিছে, খন্তেক পাছতেই ভৰিৰ তলুৱা চুমে সিহে লাগে। নৈখন বলিয়া হল সৰুপোনা, মথাউৰিৰ বালিবোৰ তাই চেলেকি খালে। আকৌ আহিল আওবাৰৰ সেই দিনবোৰ, এমুঠি ভাতলৈ যে পৰিছিল টান। তোৰ যে মৰমৰ ছাগলীজনী পোৱালীৰ সৈতে উটুৱাই নিছিল, আকৌ আহিছে সেই জাক বাউলী বান। বন্ধনৰ টকাকেইটাৰে ঘৰৰ টিংকেই চলা দিছিলোহে তৰাই, চকুৰ আগতে লৈ যাব আমাৰ পইচাটো উদঙাই। কিতাপ কানিবোৰ সাবতি ল বুকুত, সকলো বৈ যাওক, কলমটো বৈ যাব নিদিবি অ। ডাঙৰ মানুহ হ'ব লাগিব তই, ডাঙৰ মানুহে বন্ধা মথাউৰিত জোৰ নাই। তই মানুহ হবি, মাটিৰ মানুহ। সেয়ে কিতাপ কানিবোৰ সাবতি ধৰ। কুকুৰাৰ গঁৰালটো খুলি দে, উৰি যাওক বনৰ চৰাই বনলৈ। গাভিনী গাইজনীলৈহে বুকুৱে কান্দিছে, এচলু গাখীৰ খাবলৈকেতো তাইক ৰাখিলোঁ। পানীবোৰ খৰকৈ বাঢ়িছে, চপৰা চপৰি গৰা খৰিছে। দেউতাৰৰ মৰা ভেটিটো এইবেলি কোন যেন পালোঁ। কুকুহা চৰাইবোৰে বৰকৈ কান্দিছে, মহাপ্ৰলয়ৰ আগজাননীত উই পৰুৱা উৰিছে। গৰুজনী খুলি দে, বান্ধত গৰু মৰিব নাপায়। শুনিছনে সৰুপোনা, ভাতমুঠি আধা সিজাকৈ খাই ল। চাচোন, চুবুৰীৰ ঘৰবোৰ দেখোন নোহোৱা হ'ল, গৰুজনী দেখোন চিঞৰি চিঞৰি লেবেজান হ'ল। মোৰ ভৰিৰ তলৰ মাটিবোৰ কলৈ গ'ল? সৰুপোনা, অ সৰুপোনা, আধা সিজা ভাতৰ কাঁহী বানে লৈ গ'ল। তোৰ যে মাত নাই সৰুপোনা, সৰুপোনা, অ সৰুপোনা। দূৰণিত দেখিছোঁ তোক, ফটা ফুট ফুট চোলাটোত চিনিছোঁ তোক। গুচি গলি তয়ো দুখুনীৰ কপালত থিয় গোৰ মাৰি। ময়ো আহিছোঁ ৰ সৰুপোনা, ডাঙৰ মানুহে গঢ়া সৰু মথাউৰিটোৰ সিপাৰে লগ হ'ম। বল সৰুপোনা, দেউতাৰ ৰৈ আছে তোক মোক আদৰি নিবলৈ। হ'ল বুলি সকলো কাঢ়িব নিদিম নহয় প্ৰলয়ৰ বাউলী পাকক, অন্তত মোৰ পৰা তোক কাহানিও নিদিম আজৰি নিবলৈ। বল সৰুপোনা, তোৰ পাছে পাছে ময়ো গৈ আছোঁ। কেতিয়াও বছৰৰ পাছত বছৰ নৈখনে আমনি নকৰা এখন ধুনীয়া পৃথিৱীলৈ। ভয় নকৰিবি, বল হাঁহি হাঁহি বল। বল সৰুপোনা, বল। নল খাগৰিবোৰৰ ওপৰতে শুই শুই বল। দেখিছোঁ তোৰ নিৰ্জীৱ দেহাই বানৰ পকনীয়াত অগাই পকাই নাচে। ময়ো এৰিলোঁ নিজকেই কোবাল সোঁতজাকত। ভয় নকৰিবি দেই, ময়ো আহি আছোঁ তোৰ পাছে পাছে।